আগবঢ়ালে কলগেট ডেণ্টেল ক্ষুদ্ৰ সঞ্চয় অসম ব্ৰেণলিয়া আৰু জুনজালি কপালত আমাৰে ভাগ্য বেয়া, ৰমনটো ডেকাই গৈ ৰঙী কইনা আহিব আমাক সলমান খান কা বাপ লগ রা একদম বাপ মন লগনে দো বুড্ঢা চলি আমাৰে ভাগ্য বেয়া, ৰংমানটো ডেকাই গৈ ৰঙী কইনা আহিব আমিহে কাৰো চকুত নপৰিলো কি পাহাৰী যতনি বুলি ভাবিছিলে নেকি দিগদারি পেলায় ইনসার্ট মাজত নাই মধুর
মৰমেহে মৰম কাম এৰা আমাৰ লগত উপস্থিত হ'ব পাৰে মই মৰম বাচি কম এয়া মৰম তোমাৰ বাবে শুন মৰম থাকে সেৱাই হৃদয় ৰাণে আনে সেয়ে মানুহে কয় যে প্ৰেম ভাল পোৱা সমৰ সঁচা অন্তৰে কাৰোবাক ভাল পাইছা তেহে বুজি সঁচা প্ৰেম জনমে জনম তাৰপৰা সমগ্ৰ নাচি দাদা নাচিমটো কিয় নাচিম সমগ্ৰলৈতো সম্বৰ গপু আহিব এৰা সমগ্ৰত থলি হ'ব মৰম নদীৰ কাপোৰ নাই কিন্তু তাতে অংকুক লগ পালে আমাৰ চাৰি চকুৰ মিলাম হ'ব হ'ব ইয়াৰ নিয়া নিয়া
সন্মানটো গাঁৱলৈ আহিলে কিন্তু আপোনাৰ ঘৰ কৰাব লাগিব দেই। কামতে পাব, চিন্তা নাই, চাই ল'ব। সময় ঘটিছিল, ৰংমং টেৰাঙৰ কল্পনাৰ ৰংমিলি গাঁৱৰ মিঠা মিঠা ঘটনাবোৰ এনেদৰেই আগবাঢ়িল। আগবাঢ়িল সময়, সময়ৰ বাটত অদ্ভুত থমকি ৰল কাৰোবাৰ হাঁহি, কাৰোবাৰ আনন্দ, কাৰোবাৰ আশা, কাৰোবাৰ চকুলো আৰু আৰু কাৰোবাৰ প্ৰেমৰ আধুনিক কাহিনী। এনেকৈ দিনবোৰ পাৰ হয়, পাৰ হয় ৰংমিলি গাঁৱৰ ৰাইজৰ প্ৰতিটো দিন। সলনি হয় প্ৰত্যেকৰে জীৱনৰ কাহিনী, সপোনৰ ৰং। শেষত পৰহাৱে বুজি পালে ৰাইজৰ একতাৰ বল কিমান। লতাই তেওঁ ক্ষমতাৰ অপব্যৱহাৰৰ শাস্তি দিলে পদচ্যুত কৰিল। ৰামধন মহাজন কপিলিত নৌকা ডুবি মৰিল। সমান্দ মানে আন্দোলন ভাবি সহস্ৰ দেৱতাৰ শক্তি, ৰাইজৰ শক্তিৰেই গান্ধীয়ে ব্ৰিটিছকো খেদি পঠিয়াইছিল। অম্ভ আৰু চেঙৰ মিলন নহ'ল সঁচা, কিন্তু চকুৰ আঁতৰত থাকিলেও সঁচা প্ৰেম আৰু প্ৰেমৰ প্ৰতি থকা শ্ৰদ্ধাৰে দুয়ো দুয়োৰে হৃদয় জীয়াই থাকিল চিৰদিনলৈ। Thank you.
I'm going to go down. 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 I'